দিশৰ সাধাৰণ নিৰ্বাচনৰ পিছত এইবাৰ বিধানসভাৰ উপনিৰ্বাচনৰ বাবে সাজু ৰাজ্য। ধলাই, চামগুৰি, বিহালী, চিতলি আৰু বঙাইগাঁও এই পাঁচ বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন। বিধানসভাৰ উপনিৰ্বাচনৰ বাবে সাজু হৈছে বিৰোধী ঐক্যমঞ্চৰ প্ৰধান দল কংগ্ৰেছ। বিৰোধী ঐক্যমঞ্চৰ সহযোগত কংগ্ৰেছে সমষ্টি পাঁচটাত শক্তিশালী যুঁজ দিব বুলি কয় লোকসভাৰ প্ৰাক্তন সাংসদ আৰ পি শৰ্মাই। পাঁচটা সমষ্টিত এবাৰ কংগ্ৰেছে খুবেই ভাল হ'ব। কংগ্ৰেছ মানে আমাৰ মিত্ৰ জোট যোন আছে ইণ্ডিয়া এলায়েন্সৰ, চব একলগ মিলি খেলিব লাগে আৰু ডবল ডবল কেণ্ডিডেট দিব নালাগে, যাৰ ফলত পাঁচটা চিটে আমি জিকিম চিয়'ৰ। পাঁচ নিলম্বিত বিধায়কক গাদ্দাৰ আখ্যা আৰ পি শৰ্মাৰ। হাতৰ ছবিত জয় হৈ পৰৱৰ্তী সময়ত শাসকীয় দলৰ কাষ চপা বা কংগ্ৰেছক বিৰোধিতা কৰাসকলৰ বিৰুদ্ধে অধ্যক্ষ কঠোৰ হ'ব লাগে বুলি কয় ৰামপ্ৰসাদ শৰ্মাই। নিলম্বিত বিধায়কৰ সমষ্টিটো উপনিৰ্বাচনৰ পোষকতা কৰে কংগ্ৰেছে। আৰু বাকী যে পাঁচটা চিটত যোনটো কংগ্ৰেছে থাকি বিজেপিৰ লগত মিত্ৰালি আৰু যোন থালিত খায় এইটো থালিত লেতেৰা কৰে, সেই বিধায়কসকলক অধ্যক্ষ মহোদয় আমাৰ স্পীকাৰ ডাঙৰীয়াই তেখেত ইমিডিয়েটলি তেওঁলোকৰ পদটো খাৰিজ কৰক আৰু একেলগে বাই ইলেকশ্যন হওক। পাঁচটা পাছত দহটাত হ'ব আৰু দহটাতে যেতিয়া কংগ্ৰেছে আমি কংগ্ৰেছ বা মিত্ৰ জোটে আমি জিকিম। অসমৰ ৰাজনীতিক কলংকিত কৰি প্ৰথমবাৰলৈ পাঁচগৰাকী বিধায়কক্ৰমে শশীকান্ত দাস, শ্বেৰৱান আলী আহমেদ, সিদ্দিক আহমেদ, বসন্ত দাস আৰু কমলাক্ষ দেৱ উৰুকাষ্ঠই কংগ্ৰেছত জিকি বিজেপি দলক সমৰ্থন জনাইছে। এই বিধায়কসকলৰ পদ খাৰিজৰ বাবে কংগ্ৰেছ আদালতৰ দ্বাৰস্থ হৈছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দেশৰ সাধাৰণ নিৰ্বাচনৰ পিছত এইবাৰ বিধানসভাৰ উপনিৰ্বাচনৰ বাবে সাজু ৰাজ্য। ধলাই, চামগুৰি, বিহালী, চিতলি আৰু বঙাইগাঁও এই পাঁচ বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন। বিধানসভাৰ উপনিৰ্বাচনৰ বাবে সাজু হৈছে বিৰোধী ঐক্যমঞ্চৰ প্ৰধান দল কংগ্ৰেছ। বিৰোধী ঐক্যমঞ্চৰ সহযোগত কংগ্ৰেছে সমষ্টি পাঁচটাত শক্তিশালী যুঁজ দিব বুলি কয় লোকসভাৰ প্ৰাক্তন সাংসদ আৰ পি শৰ্মাই। পাঁচটা সমষ্টিত এবাৰ কংগ্ৰেছে খুবেই ভাল হ'ব। কংগ্ৰেছ মানে আমাৰ মিত্ৰ জোট যোন আছে ইণ্ডিয়া এলায়েন্সৰ, চব একলগ মিলি খেলিব লাগে আৰু ডবল ডবল কেণ্ডিডেট দিব নালাগে, যাৰ ফলত পাঁচটা চিটে আমি জিকিম চিয়'ৰ। পাঁচ নিলম্বিত বিধায়কক গাদ্দাৰ আখ্যা আৰ পি শৰ্মাৰ। হাতৰ ছবিত জয় হৈ পৰৱৰ্তী সময়ত শাসকীয় দলৰ কাষ চপা বা কংগ্ৰেছক বিৰোধিতা কৰাসকলৰ বিৰুদ্ধে অধ্যক্ষ কঠোৰ হ'ব লাগে বুলি কয় ৰামপ্ৰসাদ শৰ্মাই। নিলম্বিত বিধায়কৰ সমষ্টিটো উপনিৰ্বাচনৰ পোষকতা কৰে কংগ্ৰেছে। আৰু বাকী যে পাঁচটা চিটত যোনটো কংগ্ৰেছে থাকি বিজেপিৰ লগত মিত্ৰালি আৰু যোন থালিত খায় এইটো থালিত লেতেৰা কৰে, সেই বিধায়কসকলক অধ্যক্ষ মহোদয় আমাৰ স্পীকাৰ ডাঙৰীয়াই তেখেত ইমিডিয়েটলি তেওঁলোকৰ পদটো খাৰিজ কৰক আৰু একেলগে বাই ইলেকশ্যন হওক। পাঁচটা পাছত দহটাত হ'ব আৰু দহটাতে যেতিয়া কংগ্ৰেছে আমি কংগ্ৰেছ বা মিত্ৰ জোটে আমি জিকিম। অসমৰ ৰাজনীতিক কলংকিত কৰি প্ৰথমবাৰলৈ পাঁচগৰাকী বিধায়কক্ৰমে শশীকান্ত দাস, শ্বেৰৱান আলী আহমেদ, সিদ্দিক আহমেদ, বসন্ত দাস আৰু কমলাক্ষ দেৱ উৰুকাষ্ঠই কংগ্ৰেছত জিকি বিজেপি দলক সমৰ্থন জনাইছে। এই বিধায়কসকলৰ পদ খাৰিজৰ বাবে কংগ্ৰেছ আদালতৰ দ্বাৰস্থ হৈছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।